Hello everyone! পুনৰবাৰ মই আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেল মাইনুছ কিটচেনলৈ স্বাগতম জনাইছোঁ। আজি দিৱালীৰ দ্বিতীয়টো দিন আৰু যোৱাকালি আমি কি কি কৰিলোঁ আপোনালোকক মই এটি ব্লগ চাই দেখুৱাইছিলোঁ। আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ চাইছে, তাৰ কাৰণে আপোনালোকক বহুত ধন্যবাদ। আৰু আজিও আমি দিৱালীৰ দ্বিতীয় দিনটো অলপ চেলিব্ৰেট কৰিম লগত। দিৱালী বুলি মই একদম স্পেচিয়েল দিৱালী স্পেচিয়েল পিঠা এটা বনাইছোঁ আৰু এই ভিডিঅ'টিত মই আপোনালোকক সেই পিঠাটো মই কেনেকৈ বনাইছোঁ তাকে দেখুৱাম বুলি ভাবিছোঁ। আপোনালোকে ভিডিঅ'টি একদম শেষ কৰি চাব আৰু ভিডিঅ'টি চাই আপোনালোকে জনাবলৈ নাপাহৰিব আপোনালোকৰ ভিডিঅ'টি কেনেকুৱা লাগিল। লগতে আপোনালোকে জনাবচোন কেনেকৈ দিৱালী চেলিব্ৰেট কৰিছে। আপোনালোকে ভিডিঅ'টি একদম স্কিপ নকৰাকৈ চাব, আশা কৰোঁ ভিডিঅ'টি চাই আপোনালোকে ভালেই পাব। এই পিঠাটো বনাবৰ কাৰণে মই লৈছোঁ ভাত খোৱা চাউলৰ পিঠাগুড়ি 1 কাপ আৰু লগতে লৈছোঁ সেই 1টা কাপেৰে 1 কাপ আটা আৰু ইয়াতে দিছোঁ 1/2 চামুচতকৈও কম নিমখ। মানে যিকোনো বস্তুতে মই নিমখ অলপ অলপ দিওঁৱেই আৰু এতিয়া এইখিনি ধুনীয়াকৈ মিহলি কৰি লৈ লৈছোঁ আৰু লগতে গুড় লৈছোঁ 1 কাপ। এতিয়া মই এই গুড়খিনি ধুনীয়াকৈ গলাই ল'ব লাগিব, তাৰ কাৰণে মই পূৰা 1 কাপ জোখাৰে পানী দিলোঁ আৰু ইয়াতে গুড়খিনিও দি দিছোঁ। এতিয়া গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখি এইখিনি ভালকৈ উতলিব দিব লাগিব, মানে গুড়খিনি ভালকৈ গলি নোযোৱালৈকে আমি উতলাই থাকিম। এইখিনি হৈ গৈছে আৰু লগে লগে মই এইখিনি বেলেগ এখন পাত্ৰত নমাই দিছোঁ আৰু এতিয়া এইখিনি অলপ ঠাণ্ডা হোৱালে, মানে আমি যেতিয়া হাতেৰে চুব পাৰিম তেতিয়ালৈকে ঠাণ্ডা হ'বলৈ দিলোঁ আৰু ঠাণ্ডা হোৱাৰ পিছত মই যিখিনি পিঠাগুড়ি আৰু আটাৰ মিশ্ৰণ থৈ দিছিলোঁ এতিয়া সেইখিনি অলপ অলপকৈ দি মই এই গুড়খিনিৰ লগত ধুনীয়াকৈ মিশ্ৰণটো তৈয়াৰ কৰি লৈ ল'ম। ইয়াতে আটা আৰু পিঠাগুড়িৰ মিশ্ৰণটো একেলগে দি দিব নালাগে, একেলগে দি নিদিয়া আমি গুড়খিনিত অলপ অলপকৈ দি এইদৰে ধুনীয়াকৈ বনাই লৈ ল'ম পিঠা বনাবৰ কাৰণে। মিশ্ৰণখিনি মোৰ পিঠা বনাবৰ কাৰণে ৰেডি হৈ গ'ল। এতিয়া মই ইয়াৰে পৰা অলপ অলপকৈ লৈ মই ব্ৰেড আছিলে ব্ৰেডৰে অলপ গুড়ি কৰি লৈছোঁ। গোটেই পিঠাটো ধুনীয়াকৈ ব্ৰেডৰ গুড়িখিনি লেটিয়াই লৈ পিঠা বনাম। আপোনালোকৰ মই ভিডিঅ'টি দেখুৱাই দিম ইয়াৰ পিছৰখিনিত কেনেকৈ বনাইছোঁ। গতিকে মই এতিয়া একচুৱেলি এটা কথা ক'ব বিচাৰিছোঁ, ইয়াতে আপোনালোকে কেৱল ব্ৰেডৰ গুড়ি দিবই লাগিব বুলি একো কথা নাই, যে আপোনালোকে তিল দিব পাৰে, বগা তিলটো। বগা তিল দিলে একচুৱেলি এই পিঠাটো খাবৰ কাৰণে বহুত টেষ্টি হয়, কিন্তু দেখিবলৈ আৰু ভাল হয়। আৰু দিব পাৰে চিৰা, চিৰাটো যিমান ডাঙৰ চিৰা হয়, চিৰা একচুৱেলি ডাঙৰকৈ যদি দিয়া হয় দেখিবৰ কাৰণে ইমান ভাল নহয়, চিৰাটো অলপ গুড়ি কৰি ল'লে দেখিবলৈও ভাল হয় আৰু খাবলৈ পিঠাটো একদম মচমচীয়া বিস্কুটৰ দৰে হয়। বাহিৰটো মচমচীয়া হয়, ভিতৰটো কোমল হয়, খুব টেষ্টি হয়। আপোনালোকক মই এই ভিডিঅ'টো দেখুৱালোঁ কেনেকৈ এতিয়ালৈকে ৰেডি কৰিলোঁ, ইয়াৰে পিছত মই আপোনালোকক দেখুৱাম কেনেকৈ বনাইছোঁ। আপোনালোকে কিন্তু নবনোৱাকৈ নাথাকিব, বহুত দিনৰ পৰা ভাবি আছিলোঁ এই ৰেচিপিটো মই দিম, কিন্তু দিবলৈ মিলা নাই, মানে এটা অকেজন থাকিলে ভাল লাগে, চ' মই দিৱালীত দি দিলোঁ। আপোনালোকে যদি এতিয়ালৈকে বেলেগো মিঠাই বনালে এইটো আজিয়ে বনাওক আৰু এই মই আপোনালোকক অপশ্যন কেইটা দিছোঁ যে কেৱল ব্ৰেড দিব লাগিব বুলি কথা নাই, একদম কম খৰচত মানে আপোনাৰ ঘৰত যি আছে নিকিনাকৈ আজিয়ে বনাওক আৰু ঘৰৰ পৰিয়ালৰ লগত আপোনালোকে এই পিঠাটো এনজয় কৰক, খাবৰ কাৰণে বহুত টেষ্টি হয়। আৰু এতিয়া আপোনালোকে চাওক মই বাকীখিনি কেনেকৈ বনাইছোঁ। এতিয়া এই মিশ্ৰণখিনিৰ পৰা মই পিঠা বনাবৰ কাৰণে প্ৰথমে হাতখনত অলপ ঘিউ সানি ল'লোঁ। এইদৰে ঘিউ সানি ল'লে হাতখনত পিঠাকেইটা লাগি নধৰে আৰু এতিয়া মই এই মিশ্ৰণখিনিৰ পৰা এটা জোখমতে ধুনীয়াকৈ পিঠা বনাবৰ কাৰণে অলপ লৈ ল'ম আৰু এইদৰে প্ৰথমতে খুৰণীয়া কৰি লৈছোঁ আৰু এই খুৰণীয়াখিনি মই যিখিনি ৰেডি কৰি থৈছিলোঁ ব্ৰেডৰ গুড়ি তাত ধুনীয়াকৈ লগাই লৈছোঁ যাতে চাৰিও চাইডে ব্ৰেডৰ গুড়িখিনি লাগি যায় আৰু অলপ হেঁচি মই পিঠা আকৃতিত কৰি লৈছোঁ। এতিয়া এইদৰে মই গোটেইকেইটা পিঠা মানে গোটেই মিশ্ৰণখিনিৰ পৰা পিঠা বনাই লৈ ল'ম। মই যিখিনি মিশ্ৰণ তৈয়াৰ কৰিছিলোঁ সেই মিশ্ৰণখিনিৰ পৰা এইকেইটা পিঠা হৈ গ'ল আৰু এতিয়া এই পিঠাকেইটা আমি ভাজিব লাগিব। তাৰ বাবে মই এখন পেনত অলপ ৰিফাইণ্ড তেল দি ল'লোঁ। তেলখিনি কিন্তু গোটেই একদম বেছি গৰম হোৱালৈকে ৰাখিব নালাগে আৰু গেছৰ জুই মিডিয়াম টু ল' ফ্লেমত ৰাখিব লাগে। তেলখিনি অলপ গৰম হোৱাৰ লগে লগে মই তাত পিঠাকেইটা দি দিছোঁ।
তেলখিনি কিন্তু কেতিয়াও বহুত গৰম হোৱালৈকে ৰখিব নালাগে অলপ গৰম ভাব আহিলে দি দিব লাগে যদি বেছি গৰম হৈ যায় তেল তেতিয়া কি হৈ যায় পিঠাকেইটাৰ ছাইডটো ৰঙা হৈ যাব কিন্তু ভিতৰখিনি সিজি নাযায় সেইবাবে অলপ গৰম হ'লে দি দিব লাগে গোটেইখিনি পিঠা মই একেলগে দি দিয়া নাই দুটা বেটছত মই আটাইখিনি ভাজি ল'ম আৰু আপোনালোকক মই গোটেইখিনিও দেখুৱাই নাথাকোঁ এইকেইটা পিঠাই দেখুৱাই দিওঁ এতিয়া তেলখিনিও ক্ৰমান্বয়ে গৰম হৈ আহিব ধৰিছে আৰু লাহেকৈ মই পিঠাকেইটা লৰাই দিম মানে লুটিয়াই দিম আৰু লুটিয়াই দিলে সাৱধান হ'ব লাগে কাৰণ পিঠাকেইটা বহুত টান নহয় যিহেতু ঢিলা হয় ছাইডকেইটা ভাঙি যাব পাৰে সেইবাবে লাহেকৈ লুটিয়াই দি দিব লাগে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে পিঠাকেইটাৰ এটা ছাইড অলপ ৰঙচুৱা হৈ গৈছে আৰু এইদৰে মই লৰাই লৰাই একদম কম জুইত গোটেইকেইটা পিঠা ধুনীয়াকৈ ভাজি ল'ম পিঠাকেইটা কিছু সময় এদরে লড়াই লড়াই ভাজি থকার পিছত আপনাদের হয়তো ধরব পারিছে পিঠাকেইটার রংটো ইমান ধুনিয়া হয়েছে মানে সাইডটো রঙা হয়ে গেছে আর ভিতরখিনিও ধুনিয়াকৈ সিজি গেছে যেহেতু মই বহুত সময় ভাজিলো আর গোটেইখিনি হয়ে যাওয়ার পিছত মই পিঠাকেইটা নমাই ললো পিঠাকেইটা মোৰ বনোৱা হৈ গ'ল আশা কৰোঁ আপোনালোকে ভিডিঅ'টিৰ পৰা যথেষ্ট উপকৃত হ'ব আৰু ভিডিঅ'টি চাই যদি আপোনালোকে ভাল পালে তেনেহ'লে আপোনালোকক মই কোৱাৰ প্ৰয়োজন নাই কি কৰিব লাগে যদি ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব লগতে আপুনি যদি এতিয়ালৈকে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু আমাৰ আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে আগতীয়াকৈ পাবলৈ অনুগ্ৰহ কৰি বেল আইকনটোৰ অল অপশ্যনটি ক্লিক কৰি থ'ব থেংক ইউ